শোণিতপুৰৰ বালিপৰাত সংঘটিত হৈছে এক ভয়ানক ঘটনা। চিকিৎসকে লিখি দিয়া 30 মাহৰ বেজী 30 দিনতে দি শেষ কৰিলে নাৰ্ছে। শোণিতপুৰ জিলাৰ বালিপৰাৰ বামগাঁও চাহবাগিচাৰ চিকিৎসালয়ত সংঘটিত হৈছে এই ভয়ানক ঘটনা। চাহবাগিচাখনৰ সঞ্জু কণ্ঠ নামৰ এজন শ্ৰমিকে মানসিক ৰোগৰ চিকিৎসাৰ বাবে তেজপুৰ মেডিকেল কলেজ হস্পিতালত চিকিৎসা কৰাই আছিল। শ্ৰমিকজন কিছু আৰোগ্য হোৱাত নিজ গৃহলৈ প্ৰেৰণ কৰিছিল। চিকিৎসকে 30 মাহলৈ 30টাকৈ বেজী ল'বলৈ অনুমতি দিছিল। বাগিচাৰ চিকিৎসালয়খনত থকা দুগৰাকী নাৰ্ছে শ্ৰমিকজনক প্ৰত্যেক মাহত এটাকৈ বেজী দিয়াৰ বিপৰীতে এদিনত এটাকৈ বেজী দি শেষ কৰিলে বেজীৰ সম্পূৰ্ণ কোৰ্চটো। পিছদিনা ছাৰক আমি গোটেইখিনি দেখুৱালোঁ, বুধবাৰ দিন আছিল, পিছদিনা হয়। তাৰপিছত ছাৰে আহিলে, ছাৰে ৰাউনৰ পৰা আহি মোক ক'লে মেডিচিনখিনি দিয়া, গোটেই টোপলাখিনি মই মেডিচিন দেখালোঁ ছাৰক, ছাৰ দেখা নাছিলে। এদিন ডেইলি এটাকে ক'লে বাপেকে, সেইকাৰণে আমি ডেইলি এটাকে দি দিছোঁ। আপোনালোকে প্ৰেছক্ৰিপশ্যন চোৱা নাছিল? প্ৰেছক্ৰিপশ্যন চাই ল'ব লাগিছিল। প্ৰেছক্ৰিপশ্যন চোৱা নাছিল মানে? বেজী লোৱাৰ পাছৰে পৰা শ্ৰমিকজন অসুস্থ হৈ পৰাতহে সমগ্ৰ ঘটনা পোহৰলৈ আহে। এতিয়া সমগ্ৰ ঘটনাক লৈ জাঙুৰ খাই উঠিছে সকলো শ্ৰমিক তথা দল সংগঠন। তেজপুৰত ডক্টৰে লিখি দিছে যে 30 দিনত এটা বেজী দিব লাগে বুলি। আমাৰ বামগাঁও চাহ বাগিচাত মেডিকেলত চিষ্টাৰে কণ্টিনিউৰ এটাকে দি আছে, মানে 30 মাহত 30টা দিব লাগিছিলে, সিহঁতে ৰেগুলাৰ এটাকে দি আছে। ত' তাতে প্ৰেছক্ৰিপশ্যনত লিখাও আছে যে তেনেকৈ আমাৰ মানে বামগাঁও চাহ বাগিচা ৰাইজক কেনেকৈ মানে ব্যৱহাৰ কৰে সিহঁতে, বা কেনেকৈ বেজী দিব লাগে সেই বেজীটো নাজানে নেকি সিহঁতে। সিহঁতে যদি আজি ইমান বছৰ যদি চিষ্টাৰ ইয়াতে কৰি আছে, যিহেতু নাৰ্ছকেইটা দুটা আছে, দুটা সিহঁতে প্ৰেছক্ৰিপশ্যন চাই পেলাই এইটো চাই পেলাই বেজী দিব লাগে। ত' বেজীটো সিহঁতে এনেকৈ দিছে মানে গৰু ছাগলী নেকি তেনেকুৱা চিষ্টেম কণ্টিনিউৰ কৰি দিছে। কালিলৈ যদি কিবা ব্যৱস্থা ইয়াৰ কিবা যদি একশ্যন হৈ যাব ছমাহৰ পিছত, ত' তাৰ দায়িত্ব কোনে হ'ব? এই দুজনে চিষ্টাৰ ল'ব লাগিব লিখিতভাৱে যে সি যদি ছমাহৰ পিছত যদি কিবা হৈ যায়। 3 বছৰৰ বেজী সিহঁতে 26 দিনত দি পেলাই আদায় কৰি দিছে। ত' কেনেকুৱা চিষ্টেমত দিছে সিহঁতে লিখিতভাৱে দিব লাগে যে পেচেণ্টটো যদি কিবা হৈ যায় তাৰ দায়ী মই বুলি। বিষয়টো সন্দৰ্ভত উচিত তদন্ত কৰিবৰ বাবে বাগিচা কৰ্তৃপক্ষক দাবী জনাইছে। এতিয়া পেচেণ্টৰ অৱস্থা বেয়াই দেখিছোঁ, কাম কৰা অৱস্থাত নাই। এতিয়া কাম কৰিব নোৱাৰিলে তাক খোৱাব কোনে? বৰ দুখীয়া মানুহ, সেইকাৰণে মই উচিত শাস্তি দিবৰ কাৰণে মানে আহ্বান জনাইছোঁ। ব্যুৰো ৰিপৰ্ট, ইষ্ট মজো অসম। ইষ্ট মজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।